नमस्कार, ইউকেম স্টাডিলৈ তোমালোকক স্বাগতম জানাইছো। আজি আৰু এটা নতুন ভিডিঅ' লৈ তোমালোকৰ আগলৈ আহিছো। আজিৰ ভিডিঅ'টোত সমাজ অধ্যয়নৰ পাঠ নং 6 অসমৰ সম্পদ, এই পাঠটোৰ প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম। তো এই পাঠটোৰ মেইন অৰ্থাৎ মূল অৰ্হতাসমূহ হৈছে অসমৰ সম্পদ সম্পৰ্কে জনা, অসমৰ প্ৰাকৃতিক সম্পদসমূহৰ বিতৰণ সম্পৰ্কে জনা, অসমৰ বন জলজ আৰু খনিজ সম্পদৰ প্ৰকাৰ সম্পৰ্কে আৱাস পোৱা। তো বোলা আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি ষষ্ঠ অধ্যায়ৰ অসমৰ সম্পদ ইয়াৰ পাৰ্ট ওৱান দিছোঁ। ইয়াত অনুশীলনী প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম আৰু ইয়াৰ পাৰ্ট টুত ইয়াত এই পাঠত থকা অতিৰিক্ত প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম। তো এক নম্বৰত আছে অসমৰ প্ৰাকৃতিক সম্পদৰ এটি বৰ্ণনা দিয়া। এইটো এটা দীঘলীয়া প্ৰশ্ন, কাৰণ ইয়াত প্ৰাকৃতিক সম্পদৰ গোটেইকেইটাৰ বৰ্ণনা দিব কৈছে। কিন্তু তোমালোকৰ পৰীক্ষাত যিকোনো এটাৰ বিষয়ে আহিব, তোমালোকে প্ৰত্যেকটো সেইকাৰণে ভালকৈ পঢ়িব লাগিব, তাৰপৰা যিকোনো এটাৰ বিষয়ে আহিলে লিখিব পাৰিবা। অসমৰ প্ৰাকৃতিক সম্পদবোৰক তিনিটা ভাগত ভাগ কৰা হৈছে। সেইকেইটা হ'ল বনজ, জলজ আৰু খনিজ সম্পদ। তলত এইকেইটাৰ চমুকৈ বৰ্ণনা কৰা হ'ল। বনজ সম্পদ, অসমৰ মাটিকালি প্ৰায় 27,673 বৰ্গ কিলোমিটাৰ অঞ্চল বনভূমিৰে আগুৰা। অসমৰ বনভূমি অঞ্চল নানা উদ্ভিদ আৰু জীৱ জন্তুৰে ভৰা। উদ্ভিদৰ ভিতৰত শাল, সোণাৰু, চেগুন, গমাৰি, চাম, হিজল, তিতাচপা, হুলুং, নাহৰ আদি নানা মূল্যৱান গছৰ উপৰিও বাঁহ, খাগৰি, ইকৰা, কহুৱা আদি তৃণজাতীয় উদ্ভিদ পোৱা যায়। তোমালোকৰ কিতাপত আৰু বহুত গছ গছনিৰ নাম আছে, তাৰপৰা মই বাছি বাছি যোনকেইটা বেছি সহজ আৰু দৰকাৰী সেইকেইটা লিখিছোঁ। অসমৰ বনভূমিত মইনা, ভাটৌ, শালিকা, কপৌ, কুলি আদি বিভিন্ন চৰাই পোৱা যায়। এশিঙীয়া গঁড়, নানা প্ৰজাতিৰ হৰিণ, বাঘ, বনৰীয়া মহ, ভালুক, হাতীবান, বনৰীয়া ঘোঁৰা আদি নানা জন্তুবোৰেও অৰণ্যত অৰণ্যত দেখা পোৱা যায়। ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ ফল মূল আৰু ফুল অসমৰ অৰণ্যত যথেষ্ট পৰিমাণে পোৱা যায়। খ নম্বৰ জলজ সম্পদ, অসমত ব্ৰহ্মপুত্ৰ, মানা, বেকী, দিখৌ আদি নদ নদীৰ উপৰিও বহুতো বিল, জলাহ আদি আছে। এইবোৰত নানা প্ৰজাতিৰ মাছ, কাছ, শিহু আদি পোৱা যায়। অসমত প্ৰচুৰ পৰিমাণৰ 3 নম্বৰ খনিজ সম্পদ, তো আগত খনিজ সম্পদটো লিখি ল'ব লাগিছিল, তোমালোকে লিখি ল'বা। অসমত প্ৰচুৰ পৰিমাণৰ খনিজ সম্পদ আছে। ইয়াৰ প্ৰধান খনিজ সম্পদসমূহ হৈছে কয়লা, তেল, প্ৰাকৃতিক গেছ, চূণশিল, বেৰিল, জিপচাম, লো, তাম ইত্যাদি। এইবোৰৰ উপৰিও অসমত কম পৰিমাণৰ হ'লেও চীনামাটি, চিলিমেনাইট আৰু লো পোৱা যায়। ইয়াৰ এইবিলাকৰ নামো কিতাপত আৰু বেছি বেছি গৈ আছে, মই অলপ কমাইকে দিছোঁ যাতে তোমালোকৰ মুখস্থ কৰাত সুবিধা হয়। কাৰ্বি পাহাৰৰ কিছুমান অঞ্চলত জিপচাম পোৱা যায়। এইখিনি আছিলে 1 নম্বৰ প্ৰশ্নৰ উত্তৰ। বলা এতিয়া 2 নম্বৰ প্ৰশ্নলৈ আগবাঢ়ো। অসমৰ প্ৰধান বনজ সম্পদবোৰ কি কি? অসমৰ প্ৰধান বনজ সম্পদবোৰৰ ভিতৰত প্ৰথমতে বিভিন্ন ধৰণৰ উন্নত উদ্ভিদ যেনে শাল, সোণাৰু, তিতাচপা, নাহৰ, হলক, চতিয়না, হুলুং, গমাৰি, বনচুম, খকন আদি। ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ ফল মূল, ঔষধি গছ আদি অসমৰ বনাঞ্চলত পোৱা যায়। দ্বিতীয়তে পৃথিৱীৰ বিখ্যাত এশিঙীয়া গঁড়কে ধৰি হাতী, বাঘ, ভালুক, বনৰীয়া মহ, মেথুন, শিহু, বিভিন্ন প্ৰজাতিৰ হৰিণ, বান্দৰ, বনৰীয়া ঘোঁৰা আদি জীৱ জন্তু আৰু বিভিন্ন প্ৰজাতিৰ চৰাই হৈছে অসমৰ প্ৰধান বনজ সম্পদ। অসমৰ জলজ সম্পদৰ কেইটামান উদাহৰণ দিয়া। অসমৰ কেইটামান জলজ সম্পদ হ'ল বিভিন্ন প্ৰজাতিৰ মাছ, কাছ, ঘৰিয়াল, শিহু আৰু কুট। অসমৰ প্ৰধান খনিজ সম্পদবোৰ কি কি? অসমৰ প্ৰধান খনিজ সম্পদবোৰ হ'ল খাৰুৱা তেল, কয়লা, প্ৰাকৃতিক গেছ, চূণশিল, ডলোমাইট, ফেলস্পাৰ, কেওলিন, বেৰিল, জিপচাম, পাইৰাইট, ভাৰ্মিকুলাইট,
লুট তাম আদি। অসমৰ অৰণ্যভূমি কেইটা ভাগত ভাগ কৰিব পাৰি? অসমৰ অৰণ্যভূমি চাৰিটা ভাগত ভাগ কৰিব পাৰি। সেইকেইটা হ'ল অশ্ৰেণীভুক্ত অৰণ্য, সংৰক্ষিত অৰণ্য, অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যান। ছয় নম্বৰ ৰামচৰ ক্ষেত্ৰ কি? 1971 চনৰ ইৰাণৰ ৰামচৰ চহৰত অনুষ্ঠিত সন্মিলনত পৃথিৱীৰ উল্লেখযোগ্য আৰ্দ্ৰ ভূমিসমূহক তালিকাভুক্ত কৰা হয়। এই তালিকাভুক্ত হোৱা আৰ্দ্ৰ ভূমিসমূহক ৰামচৰ ক্ষেত্ৰ বুলি কোৱা হয়। নানা প্ৰজাতিৰ স্থানীয় পক্ষীৰ আৱাসভূমি অসমৰ দ্বীপৰ বিলকো এই তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে। আৰু এই দ্বীপৰ বিলকেই অসমৰ ৰামচৰ ক্ষেত্ৰ বুলি কোৱা হয়। অসমৰ ৰামচৰ ক্ষেত্ৰ কোনখন? দ্বীপৰ বিল। পক্ষী অভয়াৰণ্য ক'ত আছে? পানীদিহিঙত আছে। অসমত যেতিয়া খাৰুৱা তেল বাণিজ্যিক উৎপাদন আৰম্ভ হয় 1899 চনত? এছিয়া মহাদেশৰ আটাইতকৈ পুৰণি শোধনাগাৰটোৰ নাম কি? ডিগবৈ তেল শোধনা। পৃথিৱীৰ আটাইতকৈ পুৰণি কাৰ্যক্ষম তেল শোধনাগাৰটো ক'ত আছে? অসমৰ ডিগবৈত আছে। খাৰুৱা তেলৰ পুং থকা অসমৰ পাঁচখন ঠাইৰ নাম? ডিগবৈ, নাহৰকটীয়া, হুগ্ৰীজান, মৰাণ আৰু লাকুৱা। অসমৰ কয়লা পোৱা তিনিখন ঠাইৰ নাম লিখা। মাকুম, লিডু আৰু বৰগোলাই। অসমত পোৱা কেইবিধমান মূল্যৱান উদ্ভিদৰ নাম লিখা। অসমত পোৱা কেইবিধমান মূল্যৱান উদ্ভিদ হৈছে হাল, সোণাৰু, শিলিখাত, আমলখি, বাঁহ বেত, সতমূল, ঔটেঙা, নেমু, মহানিম, নাৰিকল, তেতেলী কল ইত্যাদি। অসমৰ ৰাষ্ট্ৰীয় উদ্যান কেইখন আৰু কি কি? অসমৰ ৰাষ্ট্ৰীয় উদ্যান পাঁচখন, সেইকেইখন হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, মানস বা মানা, দুইটাৰ পৰা এটা লিখিলেই হ'ল ৰাষ্ট্ৰীয় উদ্যান, ওৰাং ৰাষ্ট্ৰীয় উদ্যান, এতিয়া এইটোৰ নাম ৰাজীৱ গান্ধী ৰাষ্ট্ৰীয় উদ্যান বুলিও কয়, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু নামেৰি ৰাষ্ট্ৰীয় উদ্যান। অসমত কেইখন অভয়াৰণ্য আছে? ইয়াৰে তিনিখনৰ নাম লিখা। অসমত 17খন অভয়াৰণ্য আছে, ইয়াৰে তিনিখন অভয়াৰণ্যৰ নাম হ'ল পবিতৰা অভয়াৰণ্য, নামেৰি অভয়াৰণ্য আৰু লাওখোৱা অভয়াৰণ্য। অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত বন গৰচীয়া ঘোঁৰা পোৱা যায়? ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত। এইখিনি আছিলে এই পাঠটোৰ অনুশীলনীৰ প্ৰশ্নোত্তৰ। তো যদি তোমালোকৰ এই ভিডিঅ'টো চাই ভাল লাগে আৰু তোমালোকৰ যদি ভাবা যে এইখিনি পাই আমি উপকৃত হ'লোঁ, তেনেহ'লে মোৰ এই ভিডিঅ'টোত লাইক আৰু শ্বেয়াৰ কৰি দিবা আৰু যিমান পাৰে তোমালোকে তোমালোকৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিবা। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছা তেওঁলোকক এটি অনুৰোধ, মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো দবাই দিবা যাতে মই বনোৱা সকলো ভিডিঅ' তোমালোকে পাব পাৰা। তোমালোক সকলোৱে ভালে কুশলে থাকা তাৰে কামনা কৰিলোঁ। ধন্যবাদ। নমস্কাৰ, ইউকেম ষ্টাডিলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আৰু এটা নতুন ভিডিঅ'লৈ তোমালোকৰ আগলৈ আহিছোঁ। আজিৰ ভিডিঅ'টোত তোমালোকৰ কাৰণে 8নং 6 সমাজ অধ্যয়নৰ অসমৰ সম্পদ এই পাঠটোৰ দ্বিতীয় খণ্ডলৈ আহিছোঁ। কালি তোমালোকক এই খণ্ডটোত ইয়াৰ প্ৰথম খণ্ডত অনুশীলনী প্ৰশ্নোত্তৰখিনি দিয়া হৈছিলে। আজি দ্বিতীয় খণ্ডত এই পাঠত থকা অতিরিক্ত প্রশ্ন উত্তরখানি তোমালোকক দিম। বলা ভিডিওটো আমি আরম্ভ করো। অসমৰ সম্পদৰ পার্ট টু। 1 নম্বৰত প্রশ্ন আছে, অসমৰ মাটিখালি কিমান অংশ বনভূমিৰে আগৰ? প্রায় 27,673 বর্গ কিলোমিটার। কেনেকুৱা অঞ্চলত চিরহৰিত অৰণ্য পোৱা যায়? বছৰি 200 চেণ্টিমিটাৰতকৈ অধিক বৰষুণ হোৱা অঞ্চলসমূহত চিৰহৰিত অৰণ্য পোৱা যায়। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে থকা অৰণ্যত কিমানবিধ কপৌ ফুল দেখা যায়? প্ৰায় 300বিধ। অৰ্ধহৰিত অৰণ্যৰ উৎকৃষ্ট উদাহৰণ কি? ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে দেখা পোৱা বনৰীয়া কলগছ অৰ্ধহৰিত অৰণ্যৰ উৎকৃষ্ট উদাহৰণ। পৰ্ণপাতী উদ্ভিদবোৰ ক'ত দেখা যায়? পৰ্ণপাতী উদ্ভিদ অৰণ্যবোৰ সমগ্ৰ নামনি অসম, কপিলী অৱবাহিকা আৰু কাৰ্বি মালভূমিৰ ওখ ওখ অঞ্চলত দেখা যায়। অসমৰ গিৰিপথ এলেকা, নদ নদীৰ পাৰ আৰু জলুকা অঞ্চলত থকা তৃণভূমিৰ নাম লিখা। খাগৰি, ইকৰা, খেৰ, কহুৱা, বাঁহ, আকন, সৌৰা, হিজু আদি।
কিছুমান পানীত থকা আৰু কিছুমান বোকাত জন্মা উদ্ভিদৰ নাম লিখা। পানীত থকা উদ্ভিদ পানী মেটেকা, পুনি, কলমৌ, হেলাই, খাগৰি, পানী কেঁচু আদি। বোকাত জন্মা উদ্ভিদ দলগা, পদুম, ভেট, পানীকলা, বেত আদি। অসমৰ মৰুভূমিৰ উদ্ভিদ কিছুমানৰ নাম লিখা। সিজু, সাগৰ ফেনা, শতমূল, ঝিলমিল, আকন আদি। এইটো তোমালোকৰ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আহি থাকে পৰীক্ষাত, যে অসমৰ মৰুভূমিৰ উদ্ভিদ কিছুমানৰ নাম। কিছুমান নাহে, দুটা বা তিনিটা আহিব পৰীক্ষাত। অসমৰ জাতীয় জীৱনৰ অন্যতম সম্পদ কি? তামোল পাণ। কোন দুখন ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কোই বিশ্বৰ ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিছে? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, মানো অৰ্থাৎ মানা ৰাষ্ট্ৰীয় উদ্যান। অসমত মুঠ কেইখন অভয়াৰণ্য, ব্যাঘ্র প্রকল্প, হস্তি সংরক্ষণ প্রকল্প আর পক্ষী অভয়ারণ্য আছে? অভয়ারণ্য 17খন, তিনটা ব্যাঘ্র প্রকল্প, তিনটা হস্তি সংরক্ষণ প্রকল্প আর তিনখন পক্ষী অভয়ারণ্য আছে। এশিয়া মহাদেশের প্রথমটো তেল শোধনাগার কত আর কেতিয়া স্থাপন করা হয়? এটো একটা বহুত ইম্পর্টেন্ট কুয়েশন, পরীক্ষাত প্রায় আহি থাকে। উত্তর হল ডিগবৈত 1901 চনত। খাৰুৱা তেল শোধন কৰি কি কি বস্তু প্ৰস্তুত কৰা হয়? খাৰুৱা তেল শোধন কৰি পেট্ৰল, কেৰাচিন, ডিজেল, পেৰাফিন, বিটুমিন আদিৰ উপৰিও প্লাষ্টিক, চিন্থেটিক, সংশ্লেষিত ৰবৰ, পলিয়েষ্টাৰ, সূতা, ঔষধ আদি প্ৰস্তুত কৰা হয়। এইবিলাক কি? খাৰুৱা তেলৰ শোধন কৰি পেলাই প্ৰস্তুত কৰা হয়। অসমৰ কোন কোন ঠাইত কয়লা পোৱা যায়? মাকুম, দিল্লী ঘাট, জয়পুর, নাবুদাং, বরগুলাই, লিডু আর টিপুঙ পোৱা যায়। অসমৰ কত কত খন্ডোৱাল যুগৰ কয়লা পোৱা যায়? কাৰ্বি পাহাৰৰ কয়লাজান, শিলবেটা, লংলৈ, শিঙিমাৰী আদি ঠাইত খন্ডোৱাল যুগৰ কয়লা পোৱা যায়। সোণশিল কত কত পোৱা যায়? ডিমা হাছাও জিলাৰ উমৰাংচু, কাৰ্বি আংলং জিলাৰ কয়লাজান আৰু ঢিলাই পাহাৰত পোৱা যায়। এইটো মাজে মাজে পৰীক্ষাত আহি থাকে। চীনামাটি ক'ত পোৱা যায়? কাৰ্বি আংলং জিলাত। ফেলস্পাৰ ক'ত পোৱা যায়? কামৰূপ জিলাৰ দক্ষিণ দিশৰ হামিম অঞ্চলত। জিপচাম ক'ত পোৱা যায়? কাৰ্বি পাহাৰৰ কিছুমান অঞ্চলত। কোন যুগৰ কয়লা উন্নত নাছিল? টাৰ্চিয়াৰী যুগৰ কয়লা। এইখিনি আছিলে এই পাঠটোত থকা অতিৰিক্ত প্ৰশ্ন উত্তৰ। মই যিমানখিনি পাৰিছোঁ ইম্পৰ্টেণ্ট কুৱেশ্যন উলিয়াই পেলাই তোমালোকক দিছোঁ। ইয়াৰ উপৰিও তোমালোকে এই পাঠটো ভালদৰে পঢ়িবা, যাতে ইয়াৰ মাজৰ পৰা যিকোনো প্ৰশ্ন আহিলে তোমালোকে ধুনীয়াকৈ উত্তৰ দিব পাৰা। আৰু মই বনোৱা এই প্ৰশ্ন উত্তৰখিনি পঢ়ি যদি তোমালোকৰ ভাল লাগে, তেনেহ'লে মোৰ এই ভিডিঅ'টো লাইক আৰু তোমালোকৰ বন্ধুবৰ্গক শ্বেয়াৰ কৰি দিবা। আৰু যদি কোনোবাই মোৰ এই চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো দবাই দিবা, যাতে মই বনোৱা সকলো ভিডিঅ' তোমালোকে পাব পাৰা। আজিৰ ভিডিঅ'টো এইখিনি আছিলে। তোমালোক সকলোৱে ভালে কুশলে থাকা তাৰে কামনা কৰিলোঁ। ধন্যবাদ।